Edit line. দশম নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলো ভালে আছে চাগে। ডক্টৰ বেজ বৰুৱা চাই হেকে হোৱা নাই আৰু এখন নতুন ছবি আহি আছে আপোনালোকৰ মাজলৈ। ছবিখনৰ নাম কি আপোনালোকে হয়তো টাইটেল আৰু থাম্বনেইল দেখি নিশ্চয় গম পালে। হয় বন্ধুসকল, ৰাঘৱ নামৰ এখন ছবি আহি আছে আপোনালোকৰ মাজলৈ। তো বন্ধুসকল, ৰাঘৱ নামৰ ছবিখনৰ কথা আজি আপোনালোকক জনাম। তাৰ আগতে কৈ যাওঁ, অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণ নাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নেপাহৰিব। ৰাঘৱ নামৰ ছবিখনত কোনে কোনে অভিনয় কৰিছে আপোনালোকক জনাই দিওঁ। আহক, বৰুৱা, হিৰণ্য ডেকা, নিকিতা গোস্বামী, সিদ্ধাৰ্থ, নিপম গোস্বামী, লগতে আপোনালোকে দেখা পাব সুমি বৰাক আৰু বহুত কেইজন কলা কৌশলীক দেখা পাব এই ছবিখন। হয় বন্ধুসকল, আপোনালোকে এই ছবিখনৰ বিষয়ে গম পালে। ইয়াত কোনে কোনে অভিনয় কৰিছে আমাৰ মাজত, যিহেতু নিপম গোস্বামী নাই, তেওঁ মৃত্যু হৈ গৈছিল, তেওঁ অভিনয় কৰাৰ কথা আছিল এই ৰাঘৱ নামৰ ছবিখনত, কিন্তু তেওঁ এতিয়া বৰ্তমান আমাৰ মাজত নাই। তো বন্ধুসকল, এই ছবিখন কিমান টকা বাজেটত বনিছে আপোনালোকক জনাই দিওঁ যে 3 কৰোড় বনিছে এই ছবিখন। হয় বন্ধুসকল, 3 কৰোড় বনিছে এই ছবিখন। এই ছবিখন শ্বুটিং হায়দৰাবাদ, মেঘালয় আৰু অসমত বহুত বিভিন্ন ঠাইত শ্বুটিং কৰা হৈছে এই ছবিখন। তো বন্ধুসকল, এই ছবিখনৰ ট্ৰেইলাৰ কেতিয়াকৈ আহিব আপোনালোকক জনাই দিওঁ। মাৰ্চ এপ্ৰিল মানতে আপোনালোকে ৰাঘৱ নামৰ এই ছবিখন ট্ৰেইলাৰ দেখা পাব। তো বন্ধুসকল, ৰিলিজ ডেটটো এতিয়ালৈকে তেওঁলোকে কনফাৰ্ম কৰি দিয়া নাই যে কেতিয়াকৈ ৰিলিজ হ'ব এই ৰাঘৱ নামৰ ছবিখন। যেনেকৈ আপডেট পাম আপোনালোকক জনাবলৈ চেষ্টা। লগতে বন্ধুসকল, আহি আছে ব্লেক এণ্ড হোৱাইট নামৰ এখন ছবি। ৰবি শৰ্মা ইয়াত অভিনয় কৰিছে। এই ছবিখন 24 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকে চাবলৈ পাব চিনেমা হলত। তো বন্ধুসকল, এই ছবিখনৰ বাবে আপোনালোকে কিমান এক্সাইটেড কমেণ্ট বক্সত জনাবলৈ নেপাহৰিব। তো বন্ধুসকল, ডক্টৰ বেজবৰুৱা প্ৰথম দিনাখন 41 লাখ টকা ইনকম কৰিছিলে। ৰাঘৱ নামৰ ছবিখনে এই ডক্টৰ বেজবৰুৱা টোক বেগ পেলাব পাৰিবনে নোৱাৰে কমেণ্ট বক্সত জনাবলৈ নেপাহৰিব। তো বন্ধুসকল, আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।